জুনমণি ৰাভাৰ যিটো আমি সদৌ অসম ছাত্ৰ সন্থাই এটা কথা কৈছে, যিটো সময়ত আৰক্ষীৰে প্ৰতিৰক্ষাৰ ক্ষেত্ৰত চৰকাৰ ব্যৰ্থ, তেতিয়াহ'লে সাধাৰণ ৰাইজৰ অৱস্থা কি হ'ব? আমি কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাৰ যিটো দুখ লগা ঘটনা জুনমণি ৰাভাৰ কলিয়াবৰ হৈ গৈছে, এই কথাটোৰ আমি সদৌ অসম ছাত্ৰ সন্থাই চি বি আই তদন্ত বিচাৰিছে। কিন্তু এই ক্ষেত্ৰত এতিয়া চি বি আই তদন্ত কোনটো পৰ্যায়লৈকে গৈছে সেই ক্ষেত্ৰত আমিও স্পষ্ট হোৱা নাই, আৰু ইতিমধ্যেও চৰকাৰে এই ক্ষেত্ৰত স্পষ্ট একো ধাৰণা দিয়া নাই। সেইকাৰণে ৰাইজ বিভ্ৰান্তিত পৰিছে। ইতিমধ্যে জুনমণি ৰাভাৰ ক্ষেত্ৰত আজি জালুকবাৰী সমষ্টিত যিটো দুৰ্ঘটনা, ইঞ্জিনিয়াৰিঙৰ সেই ছাত্ৰসকল মৃত্যুৰ মুখত পৰিছে, এই আপাহতে তেওঁলোকৰ আত্মাৰ চিৰশান্তি কামনা কৰিছোঁ। এই ক্ষেত্ৰত দিল্লীৰ পৰা ফৰেঞ্চিকৰ মানুহ আহি পেলাই তাত তদন্ত কৰিছে, আৰু জুনমণি ৰাভাৰ ক্ষেত্ৰত ফৰেঞ্চিক ৰিপৰ্টৰ ক্ষেত্ৰত ইমান মানে ধীৰ গতিত কিয় চলিছে, এই কথাটো সঁচাই এটা প্ৰশ্নৰ সৃষ্টি হৈছে ৰাইজৰ মাজত। আমি এইখিনিতে কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাই ক'ব বিচাৰোঁ, আমি চৰকাৰলৈ দাবী জনাব বিচাৰিছোঁ, অতি সোনকালে জুনমণি ৰাভাৰ ক্ষেত্ৰত ন্যায় প্ৰদান কৰিব লাগে। এই ক্ষেত্ৰত উচিত বিচাৰ আৰু তদন্ত চি বি আইক অৰ্পণ কৰিছে নাই, এই ক্ষেত্ৰত স্থিতি স্পষ্ট কৰিবৰ কাৰণে আমি চৰকাৰক দাবী জনাইছোঁ। জুনমণি ৰাভাৰ যিটো আমি সদৌ অসম ছাত্ৰ সন্থাই এটা কথা কৈছে, যিটো সময়ত আৰক্ষীৰে প্ৰতিৰক্ষাৰ ক্ষেত্ৰত চৰকাৰ ব্যৰ্থ, তেতিয়াহ'লে সাধাৰণ ৰাইজৰ অৱস্থা কি হ'ব? আমি কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাৰ যিটো দুখ লগা ঘটনা জুনমণি ৰাভাৰ কলিয়াবৰ হৈ গৈছে, এই কথাটোৰ আমি সদৌ অসম ছাত্ৰ সন্থাই চি বি আই তদন্ত বিচাৰিছে। কিন্তু এই ক্ষেত্ৰত এতিয়া চি বি আই তদন্ত কোনটো পৰ্যায়লৈকে গৈছে সেই ক্ষেত্ৰত আমিও স্পষ্ট হোৱা নাই, আৰু ইতিমধ্যেও চৰকাৰে এই ক্ষেত্ৰত স্পষ্ট একো ধাৰণা দিয়া নাই। সেইকাৰণে ৰাইজ বিভ্ৰান্তিত পৰিছে। ইতিমধ্যে জুনমণি ৰাভাৰ ক্ষেত্ৰত আজি জালুকবাৰী সমষ্টিত যিটো দুৰ্ঘটনা, ইঞ্জিনিয়াৰিঙৰ সেই ছাত্ৰসকল মৃত্যুৰ মুখত পৰিছে, এই আপাহতে তেওঁলোকৰ আত্মাৰ চিৰশান্তি কামনা কৰিছোঁ। এই ক্ষেত্ৰত দিল্লীৰ পৰা ফৰেঞ্চিকৰ মানুহ আহি পেলাই তাত তদন্ত কৰিছে, আৰু জুনমণি ৰাভাৰ ক্ষেত্ৰত ফৰেঞ্চিক ৰিপৰ্টৰ ক্ষেত্ৰত ইমান মানে ধীৰ গতিত কিয় চলিছে, এই কথাটো সঁচাই এটা প্ৰশ্নৰ সৃষ্টি হৈছে ৰাইজৰ মাজত। আমি এইখিনিতে কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাই ক'ব বিচাৰোঁ, আমি চৰকাৰলৈ দাবী জনাব বিচাৰিছোঁ, অতি সোনকালে জুনমণি ৰাভাৰ ক্ষেত্ৰত ন্যায় প্ৰদান কৰিব লাগে, এই ক্ষেত্ৰত উচিত বিচাৰ আৰু তদন্ত চি বি আইক অৰ্পণ কৰিছে নাই, এই ক্ষেত্ৰত স্থিতি স্পষ্ট কৰিবৰ কাৰণে আমি চৰকাৰক দাবী জনাইছোঁ। জুনমণি ৰাভাৰ যিটো আমি সদৌ অসম ছাত্ৰ সন্থাই এটা কথা কৈছে, যিটো সময়ত আৰক্ষীৰে প্ৰতিৰক্ষাৰ ক্ষেত্ৰত চৰকাৰ ব্যৰ্থ, তেতিয়াহ'লে সাধাৰণ ৰাইজৰ অৱস্থা কি হ'ব? আমি কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাৰ যিটো দুখ লগা ঘটনা জুনমণি ৰাভাৰ কলিয়াবৰ হৈ গৈছে, এই কথাটোৰ আমি সদৌ অসম ছাত্ৰ সন্থাই চি বি আই তদন্ত বিচাৰিছে। কিন্তু এই ক্ষেত্ৰত এতিয়া চি বি আই তদন্ত কোনটো পৰ্যায়লৈকে গৈছে সেই ক্ষেত্ৰত আমিও স্পষ্ট হোৱা নাই, আৰু ইতিমধ্যেও চৰকাৰে এই ক্ষেত্ৰত স্পষ্ট একো ধাৰণা দিয়া নাই। সেইকাৰণে ৰাইজ বিভ্ৰান্তিত পৰিছে। ইতিমধ্যে জুনমণি ৰাভাৰ ক্ষেত্ৰত আজি জালুকবাৰী সমষ্টিত যিটো দুৰ্ঘটনা, ইঞ্জিনিয়াৰিঙৰ সেই ছাত্ৰসকল মৃত্যুৰ মুখত পৰিছে, এই আপাহতে তেওঁলোকৰ আত্মাৰ চিৰশান্তি কামনা কৰিছোঁ। এই ক্ষেত্ৰত দিল্লীৰ পৰা ফৰেঞ্চিকৰ মানুহ আহি পেলাই তাত তদন্ত কৰিছে, আৰু জুনমণি ৰাভাৰ ক্ষেত্ৰত ফৰেঞ্চিক ৰিপৰ্টৰ ক্ষেত্ৰত ইমান মানে ধীৰ গতিত কিয় চলিছে, এই কথাটো সঁচাই এটা প্ৰশ্নৰ সৃষ্টি হৈছে ৰাইজৰ মাজত। আমি এইখিনিতে কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাই ক'ব বিচাৰোঁ, আমি চৰকাৰলৈ দাবী জনাব বিচাৰিছোঁ, অতি সোনকালে জুনমণি ৰাভাৰ ক্ষেত্ৰত ন্যায় প্ৰদান কৰিব লাগে, এই ক্ষেত্ৰত উচিত বিচাৰ আৰু তদন্ত চি বি আইক অৰ্পণ কৰিছে নাই, এই ক্ষেত্ৰত স্থিতি স্পষ্ট কৰিবৰ কাৰণে আমি চৰকাৰক দাবী জনাইছোঁ।